আৰু শান্তি ভাৱ। যিখিনি অসমৰ ৰাইজে বিচাৰে, যিখিনি তেওঁ প্ৰত্যেকগৰাকী ব্যক্তিৰে কথা ক'বৰ অধিকাৰ আছে অসম সাহিত্য বা সম্পৰ্কত, যদি জাতীয় অনুষ্ঠান হয় প্ৰত্যেকে প্ৰত্যেকজনে ইয়াত মাত মাতাৰ অধিকাৰ আছে। গতিকে মই ভাবোঁ অসমৰ ৰাইজে যি ধৰণে বিচাৰে, যি ধৰণে যিবিলাক নতুন প্ৰত্যাহ্বান আহে সেইবিলাকৰ সন্মুখীন হোৱাৰ কাৰণে অসম সাহিত্য বা জনমুখী হৈ আৰু সময়ৰ লগত মিলাই নতুন প্ৰজন্মক আগত ৰাখি আগবাঢ়ি যোৱাটো মই বিচাৰোঁ। কাৰণ নতুন প্ৰজন্মৰ যিটো নতুন চিন্তা, নতুন ধ্যান ধাৰণা, সেয়েহে আমাক নতুন বিশ্বৰ লগত খাপ খুৱাই আগত লৈ যাব পাৰিব। গতিকে তেওঁলোকে, মই যিখিনি পাৰোঁ সেইখিনিয়ে মোৰ এটা খুব সুন্দৰ সুখানুভূতি যে নতুন প্ৰজন্মৰ কিছু ল'ৰা ছোৱালী আমাৰ ইয়াত অতি সক্ৰিয়ভাৱে লাগি পৰিছে আৰু তেওঁলোকেও, মই ভাবোঁ, ভৱিষ্যতেও তেওঁলোকে এটা উপযুক্ত নেতৃত্বৰে এইখন আগবঢ়াই লৈ যাব। আৰু ব্যৰ্থতা সফলতা দুটাই থাকে, ক'ৰবাত ব্যৰ্থতা থাকি গ'ল নেকি? সফলতা ব্যৰ্থতা এইবিলাক ৰাইজে চায় আৰু আৰু মই ভাবোঁ যে ব্যৰ্থতা সফলতা এইবিলাক কেনেকৈনো কওঁ, ব্যৰ্থতাটো নিজেইটো বহুত ক্ষেত্ৰত ব্যৰ্থ হোৱা যেন লাগে, বহুত ক্ষেত্ৰত কিবাকিবি কামত। কিন্তু আৰু দেখোঁ যে যেতিয়া শিলদৌল ভাঙি এনেকৈ ৰাইজ আহে আৰু যি মোৰ অভিৱেশনত যিখিনি মই কথা দস্তাবেজ হিচাপে ৰাখিছিলোঁ যে এইখিনি কাম কৰিম, সেইখিনি কামৰ মই আজি দুদিনমানৰ পৰা তাকেই বিশ্লেষণ কৰি চাইছোঁ যে প্ৰত্যেকটো কামেইচোন ৰাইজলৈ আগবঢ়াই দিব পাৰিছোঁ। ডিজিটেলাইজেশ্যনৰ পৰা আৰম্ভ কৰি যিমানবিলাক তাত মই দস্তাবেজত লিখিছিলোঁ গোটেইখিনি ৰাইজলৈ দিছোঁ, এতিয়া সেইখিনি মূল্যায়নটো ৰাইজেই কৰিব, তাত আৰু ব্যৰ্থতা সফলতা ৰাইজেই স্বীকাৰ কৰিব। আৰু সাহিত্য সভাৰ লগত ভৱিষ্যতে জড়িত হৈ থাকিবলৈ, সাহিত্য সভাৰ লগততো চবেই জড়িত দেখোন, কোনোবা বিষয়ভাৱে হৈছে বুলিয়ে তেওঁ জড়িত সেইটো নহয়, ৰাইজে যে মাত মাতে সেইটোৱে ৰাইজ জড়িত হোৱাৰ কথা। মই গতিকে বিষয়বাবত কিবা থাকোঁ নাথাকোঁ বা ধৰক প্ৰাক্তন সভাপতি হিচাপেই এটা অন্তৰাত্মা যোগ হৈ থাকে আৰু সাহিত্যৰ পৰা মই শাৰীৰিকভাৱে কাৰ্যসূচীৰ পৰা বা কমিটিৰ পৰা ওলোৱাটো হ'ব পাৰে, কিন্তু হিয়া হৃদয়ত এখন সাহিত্য সভাতে থাকে সৰুৰে পৰাই ভাল চবেই। আৰু যিকোনো বিদায় অলপ অকণমান ব্যথিত কৰি তোলে, যেনেদৰে ডিজিপি হৈ আপুনি বিদায় লৈছিল তেতিয়াও ব্যথিত কৰিছিল।